এতিয়া গৈ আছোঁ ৰাস্তা বিলাস আৰু অকল যিটো ৱেলকাম বেক নৱজিত ব্লগ। আজি গৈ আছোঁ টাটা এছ চি এক্স লৈ গৈ আছোঁ আৰু আগত গৈ আছে মহেন্দ্ৰা যিটো বিলাস আৰু অকল যিটো টোটেল গাড়ী তিনিখন আমি একেলগে গৈ আছোঁ। আমি আহিছোঁ টিয়কৰ পৰা, টিয়ক পাৰ হৈ এতিয়া যোৰহাট হৈ ঘৰলৈ আহি আছোঁ। আগত গৈ আছে আৰু আজি বতৰটো খুব বেয়া, বৰষুণ দি আছে। তো চাওক এইখন গাড়ী আৰু এটা ভিডিঅ' বনাম কেনেকৈ গাড়ী প্ৰথম যদি আপোনালোকে চলাব নাজানে কেনেকৈ চলাব গাড়ীখন, প্ৰথম কেনেকৈ গাড়ীখনে দিব তাৰ ওপৰত ভিডিঅ' বনাম আৰু মাইলেজ কিমান টাটা এছ চি চি এক্সৰ মাইলেজ কিমান গোটেইখিনি দেখাম। তো এতিয়া এনেকৈ আমি গৈ আছোঁ, বতৰটো ইমান ভাল নহয় তথাপি আমি গৈ আছোঁ। আগত মোৰ লগৰ এটা গৈছে, তাৰ আগত আৰু দাদা এজন গৈ আছে, মই লৈ গৈ আছোঁ টাটা এ চি চি এক্স নতুন নতুন মডেল আৰু ইফালে আগত গৈ আছে এখন। এইখিনি ৰাস্তা খুব বেয়া, ৰাস্তা বেয়া আৰু বতৰো আজি বহুত বেয়া। এতিয়া সময় হৈছে আপোনাৰ 8:00 হৈছে, সময় বেছি সময় হোৱা নাই। তো এনেকৈ গৈ আছোঁ চাইডে চাইডে হাবি, আমি মাজে মাজে গৈ আছোঁ, গাঁও হয় সেইফালে ঘৰ চৰ আছে, এতিয়া গৈ আছোঁ। তো বলক কোনো গৈ আছোঁ, কি কৰিব গৈ আছোঁ, চাই থাকিব ভিডিঅ'টো। আজি বহুত দিনৰ মূৰত বৰষুণ দিছে, গোটেই শুকাই আছিলে, এইফালে ধান ৰুব পৰা নাই, গোটেই শুকাই আছিলে। বতৰটো বহুত বেয়া, আজি বৰষুণ নেৰিবই চাগে। এতিয়া গৈ আছোঁ, ব'লক এতিয়া গৈ আছোঁ। তো ৰাস্তা চাওক, ৰাস্তাটো কেনেকুৱা অৱস্থা, তো ভালেই আৰু ৰাস্তা আমাৰ চাওক, ভাল বেয়া কি আছে, গোটেই গাঁত গাঁত চাইডে চাইডে পানী। তো তেনেকৈ গৈ আছোঁ, আগত গৈছে মহেন্দ্ৰা যিটো প্লাছ আৰু মই নি আছোঁ টাটা এছ চি এক্স পেট্ৰ'ল নিউ মডেল। তো গোটেইখিনি দেখা যাম আৰু এতিয়া ৰাস্তাৰে আমি যাব লাগিব, পথাৰৰ দি যাব লাগিব। গছ গাড়ী ইফালে চব কি হৈ গৈছে, পথালি হৈ গৈছে গাড়ী, মই ওপৰ দিয়ে যাওঁ আৰু গাড়ীত এইফালে পথালি হৈ গৈছে। ব্লগ চাই চাইতো ঘৰ পামেই আৰু, বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো। ইয়াৰ পিছত ভাল ভাল ভিডিঅ' আহি থাকিব, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু গাড়ীখন প্ৰথম যদি আপোনালোকে চলাব নাজানে কেনেকৈ চলাব লাগিব, কি কৰিব লাগিব গোটেইখিনি দেখাম, আৰু মাইলেজ কেনেকুৱা চব দেখাম গাড়ীখনৰ বিষয়ে ভিডিঅ' বনাইছোঁ। তো আজিলৈ বাই বাই।